আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজিৰ প্ৰধান বাতৰিৰ ভিতৰত আছে গুৱাহাটী পৌৰ নিগমৰ অধীনৰ 2 নম্বৰ ৱাৰ্ডৰ বৃহত্তৰ পাণ্ডু এলেকাত আজিৰে পৰা ঘৰে ঘৰে গৈ কোভিড পৰীক্ষা। দুদিনৰ ভিতৰতে অঞ্চলটোৰ 3000 লোকৰ কোভিড পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে বুলি স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰকাশ। ৰাজ্যত কালি 786 জন লোকৰ শৰীৰত কোভিড 19 চিনাক্ত। ৰাজ্যত আক্ৰান্তৰ সংখ্যা 12,522 জনলৈ বৃদ্ধি। ৰাজ্যৰ বিভিন্ন ঠাইত কৰনা আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত প্ৰশাসনৰ জৰিয়তে ইয়াক প্ৰতিৰোধৰ বাবে কেতবোৰ অঞ্চলত লকডাউনকে ধৰি বিশেষ ব্যৱস্থা গ্ৰহণ। যোৰহাট পৌৰ এলেকাত 9 জুলাই সন্ধিয়া 7 বজাৰ পৰা 15 জুলাই পৰ্যন্ত সম্পূৰ্ণ লকডাউন ঘোষণা আৰু দিহিং পাটকাই অভয়াৰণ্যক ৰাষ্ট্ৰীয় উদ্যানলৈ উন্নীতকৰণৰ লগতে অভয়াৰণ্যৰ আশে পাশে থকা অঞ্চলবোৰত সংৰক্ষণ আৰু সংবৰ্ধনৰ খচৰা প্ৰস্তুত কৰিবলৈ বন বিভাগক মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্দেশ। অসমত কৰনা আক্ৰান্তৰ সংখ্যা দ্ৰুতগতিত বৃদ্ধি পাই আছে। কালি পুনৰ 786 জন লোকৰ শৰীৰত কোভিড 19 চিনাক্ত হোৱাত ৰাজ্যখনত আক্ৰান্তৰ সংখ্যা 12,522 জনলৈ বৃদ্ধি পাইছে। স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই যোৱা নিশা টুইটযোগে এই বিষয়ে প্ৰকাশ কৰিছে। কালিৰ দিনটোত আক্ৰান্ত 786 জনৰ ভিতৰতে 598 জন লোকেই হৈছে গুৱাহাটী মহানগৰীৰ। মন্ত্ৰী ডঃ শৰ্মাই কৈছে যে আক্ৰান্ত লোকৰ 449 জনক কালি সুস্থ হৈ উঠা চিকিৎসালয়ৰ পৰা ঘৰলৈ যাবলৈ দিয়া হয়। ইয়াকে লৈ ৰাজ্যখনত কৰনা মুক্তৰ সংখ্যা 7,882 জন হৈছেগৈ। মন্ত্ৰীগৰাকীয়ে কৈছে যে আক্ৰান্ত সংখ্যা বৃদ্ধিৰ সমান্তৰালকৈ কোভিড পৰীক্ষাৰ সংখ্যাও বৃদ্ধি কৰা হৈছে। এতিয়ালৈকে ৰাজ্যখনত 4,71,221টা কোভিড পৰীক্ষা সম্পন্ন কৰা হয়। মন্ত্ৰীগৰাকীয়ে লগতে কৈছে যে ৰাজ্যৰ বিভিন্ন ঠাইত কোভিড 19ত আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত স্বাস্থ্য বিভাগে এই ৰোগ প্ৰতিৰোধ তথা আক্ৰান্ত লোকসকলৰ বাবে চিকিৎসালয়কে ধৰি স্বাস্থ্য আন্তঃগাঁথনিৰ বাবে যুদ্ধকালীন ক্ষিপ্ৰতাৰে কাম কৰি আছে। গুৱাহাটী পৌৰ নিগমৰ অধীনৰ 2 নম্বৰ ৱাৰ্ডৰ বৃহত্তৰ পাণ্ডু এলেকাত আজিৰে পৰা ঘৰে ঘৰে গৈ কোভিড পৰীক্ষা কৰা হ'ব। মহানগৰীত দ্ৰুতগতিত কৰনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাই অহাৰ পৰিপ্ৰেক্ষিততে চহৰখনৰ স্পৰ্শকাতৰ অঞ্চলৰূপে চিনাক্ত হোৱা পাণ্ডু অঞ্চলত আজিৰে পৰা ঘৰে ঘৰে গৈ এই পৰীক্ষা কৰা হ'ব। আজি আৰু কাইলৈৰ ভিতৰত পাণ্ডু এলেকাত 3000 লোকৰ কোভিড পৰীক্ষা কৰাৰ ব্যৱস্থা কৰা হৈছে। পাণ্ডুৰ পৰিস্থিতিৰ ওপৰত নিৰ্ভৰ কৰি কোভিড 19 সংক্ৰমণৰ স্পৰ্শকাতৰ হিচাপে চিনাক্ত মহানগৰীৰ আন ৱাৰ্ডবোৰতো পৰ্যায়ক্ৰমে অনুৰূপ পৰীক্ষা কৰা হ'ব। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে ইয়াৰ পাছত মহানগৰীৰ প্ৰতিটো ৱাৰ্ডতে এনে পৰীক্ষাৰ পদক্ষেপ লোৱা হ'ব। প্ৰতিগৰাকী লোককে এই পৰীক্ষাত সহযোগ কৰিবলৈ তেওঁ পুনৰ আহান জনাইছে। মন্ত্ৰী ডঃ শৰ্মাই কৈছে যে মহানগৰীখনত কৰনাৰ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাই অহাৰ বাবে চিকিৎসালয়ৰ বিচনাৰ পৰিমাণ হ্ৰাস পাই আহিছে যদিও তেওঁ স্পষ্ট কৰি দিছে যে বিচনাৰ অভাৱ হবলৈ দিয়া নহ'ব। তেওঁ কয় যে খানাপাৰা আৰু মণিৰাম দেৱান ট্ৰেড চেণ্টাৰৰ পাছত গুৱাহাটীৰ IIT কোভিড চিকিৎসালয় স্থাপনৰ প্ৰস্তুতি আৰম্ভ কৰা হৈছে। ইতিমধ্যে IIT থকা 5টা কোৱাৰেণ্টাইন শিবিৰ চিকিৎসালয়লৈ ৰূপান্তৰিত কৰাৰ ব্যৱস্থা কৰা হৈছে। তেওঁ কয় যে IIT নতুন গেষ্ট হাউচ, পুৰণি গেষ্ট হাউচ, নতুন আৱাস, কেন্দ্ৰীয় বিদ্যালয় আৰু দিচাং হোষ্টেল কোভিড চিকিৎসালয়লৈ পৰিৱৰ্তন কৰাৰ ব্যৱস্থা কৰা হৈছে। মন্ত্ৰীগৰাকীয়ে কালি কামৰূপ জিলাৰ মিৰ্জাৰ পতঞ্জলী যোগপীঠৰ কোভিড কেয়াৰ কেন্দ্ৰটো পৰিদৰ্শন কৰি চিকিৎসক আৰু স্বাস্থ্যকৰ্মীসকলৰ সৈতে চিকিৎসাকে ধৰি বিভিন্ন দিশ পৰ্যালোচনা কৰে। তেওঁ গুৱাহাটী মহানগৰীৰ খানাপাৰাৰ কোভিড কেয়াৰ কেন্দ্ৰটো পৰিদৰ্শন কৰিছে। আনহাতে চাংচাৰীৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ হেভেলছ ইণ্ডিয়াৰ কাৰখানা চৌহদত 450 বিচনাযুক্ত এটা কোভিড কেয়াৰ কেন্দ্ৰ স্থাপন কৰা হৈছে। ইফালে গুৱাহাটী মহানগৰীত অব্যাহত থকা লকডাউনৰ মাজতেই ৰেপিড এণ্টিজেন টেষ্টত দৈনিক ভালেমান লোকৰ দেহত কৰনা ভাইৰাছৰ উপস্থিতি ধৰা পৰাত চৰকাৰে ব্যাপক সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে বুলি মন্ত্ৰী ডঃ শৰ্মাই জানিবলৈ দিয়ে। ৰাজ্যৰ বিভিন্ন ঠাইত আৰু বিশেষকৈ যোৰহাটৰ কেতবোৰ এলেকাত শেহতীয়াভাৱে কৰনা সংক্ৰমণ বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি ইয়াক প্ৰতিৰোধৰ বাবে যোৰহাট জিলা প্ৰশাসনে অহা 9 জুলাই সন্ধিয়া 7 বজাৰ পৰা যোৰহাট পৌৰ এলেকাত 15 জুলাই পৰ্যন্ত সম্পূৰ্ণ লকডাউন ঘোষণা কৰিছে। জিলা প্ৰশাসনৰ উদ্ধৃতি দি আমাৰ সংবাদদাতাই জনোৱা মতে প্ৰশাসনে যোৱা 3 জুলাইত দোকান তথা ব্যৱসায়িক প্ৰতিষ্ঠান খোলাৰ সময় নিৰ্ধাৰণ কৰি দিয়া পূৰ্বৰ নিৰ্দেশটো বাতিল কৰি আজিৰে পৰা 9 জুলাইলৈকে যোৰহাট পৌৰসভা এলেকাত সকলো দোকান বজাৰ খোলা ৰাখিব পাৰিব বুলি নতুনকৈ নিৰ্দেশনা জাৰি কৰিছে। কৰনা আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যৰ বিভিন্ন ঠাইত প্ৰশাসনৰ জৰিয়তে ইয়াৰ প্ৰতিৰোধৰ বাবে কেতবোৰ অঞ্চলত লকডাউনকে ধৰি বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে।
ধেমাজি, গোগামুখ, নলবাৰী, ডিমা হাছাও, শোণিতপুৰ, যোৰহাটকে ধৰি বিভিন্ন স্থানত জিলা প্ৰশাসনে দ্ৰুতগতিত বাঢ়ি অহা সংক্ৰমণ প্ৰতিৰোধৰ বাবে কঠোৰ লকডাউন তথা আজাৰ নিষিদ্ধকৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে। ধেমাজিৰ গোগামুখত ইতিমধ্যে 7 দিনৰ কঠোৰ লকডাউন অব্যাহত আছে। ইফালে দেওবাৰৰ পৰা ডিমা হাছাও জিলা 14 দিনৰ বাবে সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে। জিলাখনত প্ৰতি সোম, বুধ আৰু শুকুৰবাৰৰ দিনৰ 11 বজাৰ পৰা 4 বজালৈকে কেৱল গেলামালৰ দোকানবোৰ খোলাৰ বাবে অনুমতি দিয়া হৈছে। ইফালে নলবাৰী জিলালৈ কামৰূপ মহানগৰৰ পৰা কোনো লোক যোৱা আৰু নলবাৰীৰ পৰা কামৰূপ মহানগৰ জিলালৈ অহাটো নিষিদ্ধ কৰা হৈছে। পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত এই ব্যৱস্থা বলবৎ থাকিব। ৰাজ্যত সম্প্ৰতি কৰনা ভাইৰাছৰ সংক্ৰমণ অব্যাহত থকাৰ সময়তে অসম আৰক্ষীৰ যথেষ্ট লোক আক্ৰান্ত হোৱা সত্বেও কৰনা প্ৰতিৰোধী ব্যৱস্থাত অসম আৰক্ষীয়ে দৃঢ় মনোবলেৰে কৰ্তব্য অব্যাহত ৰাখিছে। আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই কালি সংবাদ মাধ্যমৰ আগত এই বিষয়ে প্ৰকাশ কৰি কৈছে যে ৰাজ্যত এতিয়ালৈকে অসম আৰক্ষীৰ বিভিন্ন পদমৰ্যাদাৰ 220 গৰাকী লোক কৰনা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হৈছে। তেওঁ কৈছে যে মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰী আৰক্ষী কোভিড আক্ৰান্ত লোকসকলৰ খবৰ ৰাখিছে আৰু চিন্তাৰ কোনো কাৰণ নাই। তেওঁ কয় যে ৰাজ্য চৰকাৰে খানাপাৰাৰ কোভিড হাস্পতালত আৰক্ষীৰ লোকৰ বাবে এটা আছুতীয়া ইউনিটৰ ব্যৱস্থা কৰিছে। আনহাতে দেৰগাঁৱৰ আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয় আৰু মৰিগাঁও 16 নম্বৰ APIR বেটেলিয়ানতো আৰক্ষীৰ লোকৰ বাবে আধুনিক কোভিড কেয়াৰ চেণ্টাৰৰ ব্যৱস্থা কৰা হৈছে। সঞ্চালক প্ৰধানগৰাকীয়ে কৈছে যে সম্প্ৰতি কৰনা ভাইৰাছৰ সংক্ৰমণৰ মাজতেই আৰক্ষীয়ে উগ্ৰপন্থী আৰু সমাজ বিৰোধী শক্তিৰ বিৰুদ্ধে অভিযান চলোৱাৰ লগতে তদন্ত প্ৰক্ৰিয়াও অব্যাহত ৰাখিছে। তেওঁ লগতে কৈছে যে ৰাজ্যখনত 25 মাৰ্চৰ পৰা বলবৎ কৰা লকডাউনত আইন উলংঘা কৰা 4,777 জন লোকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু 35,056 যান বাহন জব্দ কৰা হৈছে। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। ওদালগুৰি জিলাত কোভিড-19 আক্ৰান্ত লোকৰ সংখ্যা যথেষ্ট হ্ৰাস পাইছে। জিলাখনৰ স্বাস্থ্য বিভাগে বৰ্তমানলৈকে 13,379 গৰাকী লোকৰ স্বাব সংগ্ৰহ কৰিছে আৰু ইয়াৰে 12,906 গৰাকী লোক কোভিড-19 নিগেটিভ বুলি নিশ্চিত হৈছে। এতিয়ালৈকে কোভিড-19 আক্ৰান্ত জিলাখনৰ 224 গৰাকী লোকৰ 179 গৰাকী ইতিমধ্যে সুস্থ হৈ ঘৰলৈ উভতিছে। আক্ৰান্তসকলৰ বেছিভাগেই বহিঃৰাজ্যৰ পৰা উভতি অহা শ্ৰমিক আছিল। কামৰূপ জিলাৰ বিভিন্ন কোভিড চিকিৎসালয়ৰ পৰা কালি সৰ্বাধিক 96 গৰাকী লোক সুস্থ হৈ ঘৰলৈ উভতে। উল্লেখযোগ্য যে জিলাখনত এতিয়ালৈকে এদিনতে সুস্থ হোৱা ৰোগীৰ সংখ্যা এইটোৱে হৈছে সৰ্বাধিক। জিলাখনত মুঠ 18,670 জন লোকৰ স্বাব সংগ্ৰহ কৰা হৈছিল যদিও তেওঁলোকৰ 15,607 গৰাকী লোকৰ দেহত এই ভাইৰাছত কোনোধৰণৰ লক্ষণৰ উপস্থিতি ধৰা পৰা নাই। ইপিনে কামৰূপ জিলাৰ শুৱালকুছিত থকা অসম গ্ৰামীণ বিকাশ বেংক আজিৰে পৰা অনিৰ্দিষ্ট কাললৈ বন্ধ কৰি দিয়া হৈছে। বেংকৰ এগৰাকী বিষয়া এই ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হোৱাৰ পাছতেই বেংকটো বন্ধ কৰি দিয়া হয়। ইপিনে ধুবুৰী জিলাত এতিয়ালৈকে কোভিড আক্ৰান্তৰ সংখ্যা 454লৈ বৃদ্ধি পাইছে। ধুবুৰীৰ 10টা কোৱাৰেণ্টাইন কেন্দ্ৰত এতিয়ালৈকে 582 জন লোকক আছুতীয়াকৈ ৰখা হৈছে। আনহাতে হাইলাকান্দি জিলাত আক্ৰান্তৰ সংখ্যা 357 হৈছেগৈ। জিলা প্ৰশাসন তথা আৰক্ষীয়ে কোভিড-19 প্ৰতিৰোধৰ বাবে গ্ৰহণ কৰা নিয়মাৱলী উলংঘা কৰা লোকসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে। মাস্ক আৰু হেলমেট পৰিধান নকৰাৰ লগতে দুচকীয়া বাহনত 2জন আৰোহী উঠি যোৱাৰ বাবে জৰিমনা বিহা হৈছে। ধেমাজি জিলাত এতিয়ালৈকে 242 জন লোকৰ দেহত এই ৰোগ ধৰা পৰিছে। গণ সংক্ৰমণ ৰোধৰ বাবে গোগামুখত 9 জুলাইলৈকে লকডাউন অব্যাহত আছে। মেঘালয়ত আৰু 16জন লোকৰ দেহত কোভিড-19 উপস্থিতি ধৰা পৰাত ৰাজ্যখনত এতিয়ালৈকে আক্ৰান্ত লোকৰ সংখ্যা 88লৈ বৃদ্ধি পাইছে আৰু ৰাজ্যখনত বৰ্তমান 44জন লোক চিকিৎসাধীন হৈ আছে। নতুনকৈ আক্ৰান্ত লোকসকলৰ ভিতৰত অসমৰ পৰা যোৱা গাৰোপাহাৰ জিলাৰ টুৰাৰ এজন, বিহাৰৰ পৰা অহা ৰিভৈ জিলাৰ উমৰৈৰ এজন আৰু খাচী পাহাৰ জিলাৰ 5জন BSFৰ জোৱানকে ধৰি অলপতে গুৱাহাটীৰ এটা ৰিজৰ্টত বিবাহ অনুষ্ঠানত অংশগ্ৰহণ কৰি খাচী পাহাৰ জিলালৈ উভতি যোৱা এজন লোকো আছে। নাগালেণ্ডত কৰনাত আক্ৰান্ত লোকৰ সংখ্যা 600 অতিক্ৰম কৰিলে। ৰাজ্যখনত আৰু 35জন লোকৰ শৰীৰত কোভিড-19 সংক্ৰমণ ধৰা পৰিছে। কোহিমাত চৰকাৰী সূত্ৰই জনোৱা মতে ৰাজ্যখনত 356টা নমুনা যোৱা 24 ঘণ্টাত পৰীক্ষা কৰাৰ পাছত 35জন লোক কোভিড পজিটিভ পোৱা গৈছে। ইয়াৰ ফলত ৰাজ্যখনত বৰ্তমান চিকিৎসাধীন লোকৰ সংখ্যা 394 হৈছে আৰু সুস্থ হৈ উঠা লোকৰ সংখ্যা 231লৈ বৃদ্ধি পাইছে। মিজোৰামত এতিয়ালৈকে মুঠ 191জন লোক কোভিড-19 আক্ৰান্ত হৈছে। ৰাজ্যখনত নতুনকৈ 5জন BSFৰ জোৱানৰ কোভিড-19
পজিটিভ পোৱা গৈছে। ইপিনে মণিপুৰৰ কোভিড 19ৰ বাবে বাতিল হৈ থকা দ্বাদশ শ্ৰেণীৰ পৰীক্ষা কালিৰে পৰা মণিপুৰ উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদৰ অধীনত অনুষ্ঠিত হৈছে। আজি এটা বিষয়ৰ পৰীক্ষা অনুষ্ঠিত হ'ব। কালিৰ পৰীক্ষাত 51টা কেন্দ্ৰত 3,618গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিল। আনহাতে আজি 24টা কেন্দ্ৰত 547গৰাকী শিক্ষাৰ্থী অৱতীৰ্ণ হৈছে। দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ এই ফলাফল অহা 15 জুলাইত ঘোষণা কৰাৰ সম্ভাৱনা আছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত কেইখনমান দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি সমূহ অৱলোকন ভাস্বতী চক্ৰৱৰ্তীৰ পৰা। ভাৰত চীন সীমান্তৰ পূব লাডাখৰ গালৱান উপত্যকাত চীনে সৈন্যবাহিনী প্ৰত্যাহাৰ কৰিবলৈ আৰম্ভ কৰা বাতৰিক দৈনিক অগ্ৰদূত কাকতে 1 কিলোমিটাৰ পিছফালে চীন, মোদী লাডাখ ভ্ৰমণৰ পাছত বেইজিঙৰ নৰম স্থিতি, অসমীয়া প্ৰতিদিন কাকতে গালৱান গোগ্ৰা হটস্পিং এলেকাৰ পৰা চীনা সৈন্য প্ৰত্যাহাৰ, দৈনিক জনমভূমি কাকতে লাডাখত পিছ হুহুকিল চীনা সৈন্য, নিয়মীয়া বাৰ্তা কাকতে লাডাখ সীমান্তত পিছ হুহুকিল PLA, প্ৰধানমন্ত্ৰী মোদীৰ লেহ ভ্ৰমণৰ পাছতে গলিল বৰফ আদি ভিন ভিন শিৰোনামেৰে প্ৰথম পৃষ্ঠাৰ প্ৰধান বাতৰি প্ৰকাশ কৰিছে। এই বাতৰিক দ্য আছাম ট্ৰিবিউন, দ্য চেণ্টিনেল, আমাৰ অসমবাদী কাকতৰ মুখ্য বাতৰি প্ৰকাশ কৰিছে। অসমীয়া খবৰৰ শিৰোনাম, কৰোণা বিয়পে বতাহত 32খন দেশৰ 239গৰাকী বিজ্ঞানী বিশেষজ্ঞ গৱেষকৰ ভয়ংকৰ দাবী। ৰাজ্যত বিশেষকৈ গুৱাহাটী মহানগৰীত চিন্তনীয়ভাৱে কোভিড ৰোগীৰ সংখ্যা বৃদ্ধি পাই থকাৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে গুৱাহাটী মহানগৰীত ঘৰে ঘৰে কৰোণা পৰীক্ষা কৰোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰা বাতৰিক দৈনিক জনভূমি কাকতে মুখ্য বাতৰি প্ৰকাশ কৰিছে। এই বাতৰিক দ্য চেণ্টিনেল কাকতেও মুখ্য বাতৰিৰ স্থান দিছে। কাকতখনে বুদ্ধ ধৰ্মৰ আধ্যামিক গুৰু দালাই লামাই সকলোকে ঘৰৰ পৰাই প্ৰাৰ্থনা কৰাৰ আহান জনাৰ বাতৰিকো প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। অসমীয়া প্ৰতিদিন কাকতৰ শিৰোনাম, নামভৰ্তিক লৈ 4 লক্ষাধিক শিক্ষাৰ্থীৰ হাহাকাৰ, কৰোণাৰ বিভীষিকা লকডাউনৰ মাজত শৈক্ষিক ক্ষেত্ৰত ভয়াৱহ সংকট। বাগজান সম্পৰ্কীয় এটা বাতৰিক দ্য আছাম ট্ৰিবিউনৰ প্ৰধান বাতৰিত স্থান দিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে, 3 মাহৰ অন্তৰত ৰংঘৰে মিলিৰে দুৱাৰ, দিহিং পাটকাইক ৰাষ্ট্ৰীয় উদ্যানলৈ উন্নীত কৰাৰ ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ, ভাৰতত মাত্ৰ 4 দিনত কৰোণাত আক্ৰান্ত লক্ষাধিক, অহা সপ্তাহত কোভেক্সিনৰ মানৱ দেহত পৰীক্ষা, 97 সংখ্যক উপজা দিনত শ্ৰদ্ধাৰে স্মৰণ, কাঠনিবাৰী ভাতৰ স্ৰষ্টা ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ মুখ্য বাতৰি চমু অৱলোকন। পৰৱৰ্তী বাতৰি প্ৰিয়পথ হাজৰিকাৰ পৰা। বিশ্ব স্বাস্থ্য সংস্থাই কৈছে যে কৰোণা ভাইৰাছ বতাহৰ মাধ্যমেৰে বিয়পাৰ কোনো স্পষ্ট প্ৰমাণ নাই। বতাহত থকা ক্ষুদ্ৰ কণিকাৰ মাধ্যমেৰে কৰোণা ভাইৰাছ বিয়পাৰ সন্দৰ্ভত বিশ্বৰ বিভিন্ন প্ৰান্তৰ 32খন দেশৰ 239গৰাকী বিজ্ঞানীয়ে গৱেষণা কৰাৰ পাছত বিশ্ব স্বাস্থ্য সংস্থাৰ সংক্ৰমণ প্ৰতিৰোধ আৰু নিয়ন্ত্ৰণ বিষয়ক প্ৰযুক্তি গোটৰ মুৰববী ডাঃ বেলেডেট্টা অলগ্ৰঞ্জিয়ে এটা বিবৃতিযোগে এই কথা প্ৰকাশ কৰিছে। বিজ্ঞান আৰু ঔদ্যোগিক গৱেষণা পৰিষদৰ সঞ্চালক প্ৰধান শেখৰ মান্দে কৈছে যে বতাহৰ মাধ্যমেৰে বিয়পা ভাইৰাছো বতাহতেই বহু সময়লৈকে জীৱিত নাথাকে। আকাশবাণীৰ সৈতে হোৱা কথা বতৰাত শ্ৰীমান্দে কোনো এগৰাকী ব্যক্তিয়ে মাস্ক পৰিধান কৰাৰ লগতে সামাজিক দূৰত্ব বজাই ৰাখি কোভিড 19ৰ সংক্ৰমণৰ পৰা নিজকে বচাই ৰাখিব পাৰে বুলি প্ৰকাশ কৰিছে। ৰাজ্য চৰকাৰে দিহিং পাটকাই অভয়াৰণ্যক ৰাষ্ট্ৰীয় উদ্যানলৈ উন্নীতকৰণৰ বাবে ব্যৱস্থা গ্ৰহণ কৰাৰ সিদ্ধান্ত লৈছে। বন বিভাগৰ কেইবাগৰাকী শীৰ্ষ বিষয়াৰ উপস্থিতিত গুৱাহাটীত কালি এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই সংক্ৰান্তত যাৱতীয় ব্যৱস্থা লবলৈ বন বিভাগক নিৰ্দেশ দিছে। তেওঁ কৈছে যে দিহিং পাটকাই অভয়াৰণ্যখনে ৰাষ্ট্ৰীয় উদ্যান হিচাপে উন্নীত হ'ব পৰাকৈ জৈৱ বৈচিত্ৰ্যৰ সমাহাৰৰ লগতে অন্যান্য চৰ্তবোৰ পূৰণ কৰিব পাৰিব। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা আগলি বতৰা অনুযায়ী অহা 24 ঘণ্টাত ৰাজ্যৰ কেতবোৰ অঞ্চলত আকাশ আংশিকভাৱে মেঘাচন্ন হৈ থাকি কোনো কোনো ঠাইত 2,000 বৰষুণ দিব পাৰে। এই সময়ছোৱাত অঞ্চলটোৰ তাপমাত্ৰা সৰ্বোচ্চ 33°, সৰ্বনিম্ন 27° চেলছিয়াছৰ আশে পাশে থকাৰ সম্ভাৱনা আছে। ৰাজ্যত কালি 786জন লোকৰ শৰীৰত কোভিড 19 চিনাক্ত। ৰাজ্যত আক্ৰান্তৰ সংখ্যা 12,522লৈ বৃদ্ধি। গুৱাহাটী পৌৰ নিগমৰ অধীনৰ 2 নম্বৰ ৱাৰ্ডৰ বৃহত্তৰ পাণ্ডু এলেকাত আজিৰে পৰা ঘৰে ঘৰে গৈ কোভিড পৰীক্ষা। দুদিনৰ ভিতৰতে অঞ্চলটোৰ 3,000 লোকৰ কোভিড পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে বুলি স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰকাশ। ৰাজ্যৰ বিভিন্ন ঠাইত কৰোণা আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত প্ৰশাসনৰ জৰিয়তে ইয়াক প্ৰতিৰোধৰ বাবে কেতবোৰ অঞ্চলত লকডাউনকে ধৰি বিশেষ ব্যৱস্থা গ্ৰহণ। যোৰহাট পৌৰ এলেকাত 9 জুলাই সন্ধিয়া 7 বজাৰ পৰা 15 জুলাই পৰ্যন্ত সম্পূৰ্ণ লকডাউন ঘোষণা আৰু দিহিং পাটকাই অভয়াৰণ্যক ৰাষ্ট্ৰীয় উদ্যানলৈ উন্নীত কৰাৰ লগতে অভয়াৰণ্যখনৰ আশে পাশে থকা অঞ্চলত সংৰক্ষণ আৰু সংবৰ্ধনাৰ খচৰা প্ৰস্তুত কৰিবলৈ বন বিভাগক মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিৰ্দেশ। আমাৰ আজি পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।